তো হেল্ল' এভৰিৱান, মই প্ৰাচুৰ্য আৰু সকলোকে স্বাগতম জনাইছোঁ ইউনিভাৰ্চিটি গাইড ইউটিউব চেনেল। তো আজি লাইব্ৰেৰী চায়েন্সৰ এটা স্পেচিয়েল ভিডিঅ'। তো আৰু মোৰ লগত আছে ৰুতুজা দেউৰী। তো ৰুতুজা লাইব্ৰেৰী চায়েন্সৰ এজন ষ্টুডেণ্ট হয় আৰু ৰুতুজাক স্বাগতম জনাইছোঁ আমাৰ এই ভিডিঅ'লৈ। Thank you so much. তো আজি গোটেইখিনি লাইব্ৰেৰী চায়েন্সৰ ওপৰতে ডিছকাছ কৰিম। তো যোনে ভাবি আছে যে লাইব্ৰেৰী চায়েন্স এতিয়া গুৱাহাটী ইউনিভাৰ্চিটিৰ লগতে বাকী বেলেগ ইউনিভাৰ্চিটিৰ কাৰণে প্ৰিপেয়াৰ কৰিম বা পঢ়িম আমি, তো বহুত হেল্পফুল হ'ব তোমালোকৰ। এতিয়া ৰুতুজাৰ কথা যদি কওঁ, ৰুতুজা 2023 ডিচেম্বৰ নেট ক্ৰেক কৰিব সক্ষম হ'ল আৰু এতিয়া গুৱাহাটী ইউনিভাৰ্চিটি 4th চেমৰ এজন ষ্টুডেণ্ট আৰু কিছুদিন পিছতে পাছ আউট হ'ব গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰা। তো ফাৰ্ষ্ট অফ অল স্বাগতম জনাইছোঁ তোমাক আমাৰ এই ইউটিউব চেনেলত বা আমাৰ ভিডিঅ'লৈ। Thank you so much. তো এতিয়া একদম ফাৰ্ষ্ট যদি মই তোমাক কওঁ, তো গুৱাহাটী ইউনিভাৰ্চিটি তোমাৰ লাইব্ৰেৰী চায়েন্স ডিপাৰ্টমেণ্টটোক তোমাৰ কেনেকুৱা পালা বা কি ধৰণে তোমাৰ এক্সপিৰিয়েঞ্চ? এতিয়া অলমষ্ট 2 years হ'ব আৰু তোমাৰ। মই একচুৱেলি গ্ৰেজুৱেশ্যন কৰাৰ টাইমতে ফিক্স কৰি লৈছিলোঁ কি মই মাষ্টাৰ্ছটো লাইব্ৰেৰী এণ্ড ইনফৰমেশ্যন ছায়েন্সতে কৰিম বুলি। মানে তেতিয়াই মই মানে ৰিচাৰ্চ কৰিছিলোঁ আৰু ক'ত ভাল হ'ব, কেনেকৈ ভাল হ'ব। আমাৰ কলেজৰ লাইব্ৰেৰিয়ানছৰ লগত পাতিছিলোঁ। তেতিয়া তেওঁ মানে জিঅ' লাইব্ৰেৰী চায়েন্স ডিপাৰ্টমেণ্টৰ পৰাই পাছ আউট হয়। তাৰপিছত তেওঁ মোক ক'লে কি ইয়াত তোমাৰ নৰ্থ ইষ্টত চবতকৈ বেষ্ট ডিপাৰ্টমেণ্ট তোমাৰ লাইব্ৰেৰী চায়েন্সৰ গুৱাহাটী ইউনিভাৰ্চিটিৰে হয়। তো সেইকাৰণে মই ইয়াতে মানে ট্ৰাই কৰিছিলোঁ, ইয়াতে মই এম লৈছিলোঁ পাবলৈ। তো তেনেকৈ আৰু ইয়াতে তো চিটো পোৱা হ'ল আৰু। অ'কে, বঢ়িয়া। চ' এতিয়া তুমি ক'লা যে মই আগৰ পৰাই ভাবিছোঁ লাইব্ৰেৰী চায়েন্স পঢ়িবলৈ, তুমি বেকগ্ৰাউণ্ড আছে ইংলিছত। হয়। আৰু এটা কথা কৈ দিছোঁ, লাইব্ৰেৰী চায়েন্সটো এটা মাল্টি ডিচিপ্লিনাৰী ছাবজেক্ট হয়। তো তোমালোকৰ বেলেগ ছাবজেক্টৰ ডমেইনৰ পৰা তোমালোকে আহিব পাৰা। এতিয়া BSc, BCom, BA যিকোনো ছাবজেক্টৰ পৰা তোমালোকে লাইব্ৰেৰী চায়েন্সত তোমালোকে গুৱাহাটী ইউনিভাৰ্চিটি বা বেলেগ ইউনিভাৰ্চিটিবিলাকত তোমালোকে এডমিশ্যন ল'ব পাৰিবা। তো এতিয়া তুমি ইংলিছৰ পৰা কিয় তুমি লাইব্ৰেৰী চায়েন্স আহিম বুলি ভাবিলা? এতিয়া যেনেকৈ কৈছাই তুমি, আমাৰ এইটো ইণ্টাৰডিচিপ্লিনাৰী হয়। তো মোৰ ফ্ৰেণ্ডছবিলাকো চব কমাৰ্চৰ হয়, ছায়েন্সৰ হয়, কিছুমান পাছ কৰ্চৰ আছে, আৰ্টছৰ আছে, তেনেকৈ চব বেলেগ বেকগ্ৰাউণ্ডৰ। আৰু মই লাইব্ৰেৰী চায়েন্স চুজ কৰিলোঁ কাৰণ মানে এইটো এটা মানে বহুত মানুহে এইটো বস্তুৰ বিষয়ে গম নাপায় মানে, সেইটো কাৰণে। আৰু এনেকুৱা নহয় কি মানে আমি সদায় ভাল ট্ৰেডিশ্যনেল ছাবজেক্টবিলাকে পাৰ্চিউ কৰিব লাগে। চ' মানে মোৰ অলপ ইণ্টাৰেষ্টটো সেইকাৰণে এইফালেও শ্বিফ্ট হ'ল কি আমি এইটো ছাবজেক্টটো এক্সপ্ল'ৰ কৰিব পাৰোঁ, এইটো বস্তু আমি আৰু আগবাঢ়িব পাৰোঁ। তাৰপিছত এইটো বিষয়ে যেতিয়া মানে জানিলোঁ, ৰিচাৰ্চ কৰিলোঁ, তেতিয়া গম পালোঁ কি ইয়াত স্ক'পো মানে বহুত আছে যদি আমি ভালকৈ পাৰ্চিউ কৰোঁ। চ' মানে আল্টিমেটলি মই এইটো সেইকাৰণে চুজ কৰিলোঁ আৰু। ঠিক আছে। চ' এতিয়া তুমি গুৱাহাটী ইউনিভাৰ্চিটি এণ্ট্ৰেঞ্চৰ লগতে আৰু বেলেগ ইউনিভাৰ্চিটি দিছিলা নি এণ্ট্ৰেঞ্চ তোমাৰ? মই এপ্লাইটো বহুততে কৰিছিলোঁ কাৰণ মোৰ মানে ফিক্স আছিলে এইটোৱে পঢ়িম বুলি। খালি মই জিঅ'ৰ এণ্ট্ৰেঞ্চ ফাৰ্ষ্টত হৈছিলে, চ' জিঅ' এণ্ট্ৰেঞ্চ দিয়া হ'ল। তাৰপিছত কটনৰ এণ্ট্ৰেঞ্চ দিছিলোঁ, কটনৰ এণ্ট্ৰেঞ্চ দিয়া হ'ল। খালি বাকীখিনি দিয়া আগতে জিঅ'ৰ ৰিজাল্ট দি দিলে, চ' ইয়াত এডমিশ্যন লৈ লোৱা হ'ল। ঠিক আছে। ত' এতিয়া আমি মেইনকৈ গুৱাহাটী ইউনিভাৰ্চিটি এণ্ট্ৰেঞ্চৰ এতিয়া পেটাৰ্ণলৈ যদি আহোঁ, চ' এতিয়া কি ধৰণে কুৱেশ্যনসমূহ আহে? বহুত ষ্টুডেণ্টে মানে ব্লেংক হৈ থাকে, বহুতো আইডিয়া নাথাকে আৰু বহুত মানে এতিয়া বস্তুখিনি ইমান গম নাপায়। এতিয়া ত' এতিয়া কি ধৰণে তোমাৰ এতিয়া তুমি নিজে প্ৰিপেয়াৰ কৰিছিলা আৰু কি বস্তু আহে তোমাৰ এণ্ট্ৰেঞ্চত? যেনেকৈ আমাৰ চিলেবাছটো দিয়াই আছে আৰু ক'ব গ'লে কি আমাৰ লাইব্ৰেৰী চায়েন্সৰ মানে এণ্ট্ৰেঞ্চৰ কাৰণে প্ৰিপেয়াৰ কৰিবৰ কাৰণে এই কম্পিটিটিভ এক্সামছবিলাকৰ যে বুকছ বাগেৰা বা ভিডিঅ'ছ বাগেৰা সেইখিনিৰ পৰা মানে প্ৰিপেয়াৰ কৰিবলৈ বেছি ভাল হয়। আৰু এডিং টু ইট মানে লগত লাইব্ৰেৰী চায়েন্সৰ বিষয়ে, তাৰপিছত কম্পিউটাৰৰ ওপৰত নলেজ, ইণ্টাৰনেটৰ ওপৰত নলেজ, সেইবিলাকৰ বিষয়ে পঢ়িলে মানে বেছি ভাল। আৰু স্পেচিফিক তোমাৰ এইবিলাকেই জেনেৰেল নলেজ, তাৰপিছত মেথছ, ছায়েন্স, ৰিজনিং, GK, তাৰপিছত তোমাৰ লাইব্ৰেৰী চায়েন্সৰ ওপৰত বেছিক কিছুমান কুৱেশ্যনছ, দেন তোমাৰ কম্পিউটাৰৰ ওপৰত বেছিক কুৱেশ্যনছ, ইণ্টাৰনেটৰ ওপৰত বেছিক কুৱেশ্যনছ, তেনেকৈ আৰু। এটাতো তোমাৰ নৰ্মেল এটা ৰিপিটেটিভ কুৱেশ্যন পাৰ ইয়াৰ থাকে কি হোৱাট ইজ দ্য লাৰ্জেষ্ট লাইব্ৰেৰী ইন দ্য ৱৰ্ল্ড, সেইটো তোমাৰ লাইব্ৰেৰী অফ কংগ্ৰেছ, ৱাশ্বিংটন DC, USA। সেইটো মানে মষ্ট কমন কুৱেশ্যন আহিবই, সেইটো আহে। আৰু আমাৰ অসমৰ লাইব্ৰেৰীৰ ওপৰত কিবা আহে নেকি কুৱেশ্যন? তেনেকৈ অসমৰ ওপৰতো তেনেকৈ ইমান নাহে। ইণ্ডিয়াৰ তোমাৰ নেশ্যনেল লাইব্ৰেৰী অফ ইণ্ডিয়া যোনটো কলকাতাত আছে তাৰ বিষয়ে আহিব পাৰে। কিবা ৱৰ্কিং ডেজ আৰু অফ ডেজৰ ওপৰত কিবা কুৱেশ্যন আহিছিলে আমাৰ টাইমত। দেন জেনেৰেল নলেজৰ ভিতৰত এটা কুৱেশ্যন মোৰ মনত আছে, অৰুণাচল প্ৰদেশত ব্ৰহ্মপুত্ৰৰ নাম কি, যোনটো চিয়াং হয়, সেইটো এটা কুৱেশ্যন আহিছিলে। তেনেকৈ GK কুৱেশ্যনো আহিব পাৰে। খালি তোমাৰ স্পেচিফিক তাৰপিছত তেনেকৈ স্বেমৰ ওপৰত যোনটো এটা ৰিচোৰ্চ পৰ্টেল হয় সেইটোৰ ওপৰত কুৱেশ্যনছ আহিছিল। তেনেকৈ মানে আৰু ইমান বেছি টাফো নাহে, মানে ষ্টেণ্ডাৰ্ড টাইপ কুৱেশ্যনছ আহে আৰু। কাৰেণ্ট এফেয়াৰ্ছৰ ওপৰতো কুৱেশ্যন আহিব তোমাৰ? কাৰেণ্ট এফেয়াৰ্ছৰ ওপৰতো আহে। আৰু ৰিজনিং, মেথছ এনেকুৱা টাইপত আহে নেকি? ৰিজনিং, মেথছ চব আহে মানে তেনেকৈ ইণ্টাৰডিচিপ্লিনাৰী অল অভাৰ আহে অলপকৈ। সেইখিনি ইংলিছৰ ওপৰত মানে মেইনকৈ এতিয়া আমাৰ ADR কাৰণে মেক্সিমাম ষ্টুডেণ্টে প্ৰিপেয়াৰ কৰি আছে আৰু ইউটিউবতো বহুত ভিডিঅ' আছে ADR ওপৰত। চ'
সো আই হোপ সেই বস্তুখিনি যদি ষ্টুডেণ্টে চাই অলপ ইয়া মানে মইতো তেনেকৈ কম্পিটিটিভ এক্সামছৰ ওপৰ ভিডিঅ'জ তেনেকৈ বেছিকৈ চাইছিলোঁ আৰু অলপ লাইব্ৰেৰী মেইন কোৰ বস্তুখিনি চালে তাহাঁতৰ আইডিয়াটো আহিব লাগি যায় তাৰপিছত আপোনালোকৰ কলেজৰ লাইব্ৰেৰীত আপুনি গ'লে তাত লছ অফ লাইব্ৰেৰী চায়েন্সৰ ওপৰত লিখাই থাকে ৱালছবিলাকত লছ অফ লাইব্ৰেৰী চায়েন্স 5টা ল আছে লাইব্ৰেৰী চায়েন্সৰ মানে সেইটো ওপৰতো কুৱেশ্যনছ আহে তো সেইটো লাইব্ৰেৰীত গ'লে মেক্সিমাম কলেজৰ লাইব্ৰেৰীজত মানে লছ অফ লাইব্ৰেৰী চায়েন্স ইভেন আমি কেভি নাজিৰাটো তাতো আমাৰ স্কুল লাইব্ৰেৰী যোনটো আছিল তাতো ৱালত লিখা আছিল এই যিকেইটা 5টা তোমাৰ লাইব্ৰেৰী চায়েন্সৰ ল আছিলে তো গোটেইকেইটা ডেছক্ৰিপশ্যনত থাকিব তো তোমালোকে তাৰ পৰা সেইটো চাই থৈ দিবা গ্যাৰান্টি কোৱেশ্যন আহিব পাৰে তাৰ পৰা আহে গ্যাৰান্টি কোৱেশ্যন ঠিক আছে সো এতিয়া সেইখিনি তোমালোকৰ হ'ল আৰু বাকী এতিয়া লাইব্ৰেৰী চায়েন্সত যদি আমি নেক্সট তোমাৰ এতিয়া অকল গুৱাহাটী আৰু কটন দিছিলা তুমি তো সেই দুটা এন্ট্ৰেন্সৰ মাজত তোমাৰ ডিফাৰেণ্ট মানে কেনেকুৱা টাইপ অফ কুৱেশ্যন আহিছিলে হাৰ্ড কোনটো আছিলে মানে আমি যেতিয়া যোনটো বেচত মই যেতিয়া আহিছিলোঁ তেতিয়া কটন ইউনিভাৰ্চিটিত তাৰ আগৰ বেচত ফাৰ্ষ্ট টাইম বাবে লাইব্ৰেৰী চায়েন্সটো দিয়া হৈছিল মানে নতুনকৈ তাত খুলিছে তাত নতুনকৈ খুলিছে খালি সেইটো চেল্ফ ফাইনেন্স হয় মানে চ' পাৰ ছেমিষ্টাৰ মানে ফিজ ইয়াতকৈ বেছি আছে আৰু পাৰ ছেমিষ্টাৰ ফিজ দিয়া হয় তাত তো সেইকাৰণে তাহাঁতৰ আমাৰ জিঅ'ৰ এটা প্ৰব্লেম হয় কি আমাৰ এণ্ট্ৰেন্সৰ কুৱেশ্যন পেপাৰ্ছবিলাক আউট নকৰে খালি কটনৰ কুৱেশ্যন পেপাৰ্ছবিলাক আউট কৰে চ' মানে মই সেইটো তাহাঁতৰ ফাৰ্ষ্ট বেচৰ যোনটো কটনৰ এণ্ট্ৰেন্স পেপাৰ আছিল সেইটো চাইছিলোঁ সেইটো মানে কম্পেৰেটিভলি বহুত ইজি আছিল তো মই ভাবিছিলোঁ কি কটনৰ ইজি হ'ব বুলি এণ্ট্ৰেন্স খালি আমাৰ বেচত মানে এতিয়া সেইটো ফাৰ্ষ্ট বেচ আছিল কাৰণে মেবি সেইখন কুৱেশ্যন পেপাৰ ইজি আছিল খালি যেতিয়া আমি দিলোঁ তাহলে যেতিয়া মানে দিছিলোঁ তেতিয়া মানে দুইখন কম্পেয়াৰ কৰিলে কটনৰ এণ্ট্ৰেন্সটো বেছি টাফ আছিলে এজ কম্পেয়াৰ টু জিঅ'ৰ এণ্ট্ৰেন্সটো মানে তেনেকৈ কটনৰ কেনেকুৱা টাইপৰ কুৱেশ্যন আহিছিলে কটনৰ এনেকৈ মাল্টি ডিচিপ্লিনাৰী এইবিলাক ৰিলেটেডে আহিছিলে খালি অকণমান মানে ষ্টেণ্ডাৰ্ডটো অকণমান টাফ আছিল জিঅ'তকৈ মানে কুৱেশ্যনছখিনি অকণমান টাফ আছিল অলপ বেছি ডিপ আছিল তেনেকৈ আৰু ঠিক আছে এতিয়া আমি সেইটো হ'ল তোমাৰ আৰু ডিব্ৰুগড়ৰ তোমাৰ আইডিয়া আছে নি অলপ ডিব্ৰুগড় চেণ্টাৰ হয় মানে আমি যেতিয়া মানে মাষ্টাৰ্ছ পাৰ্চিউ কৰোঁ তেতিয়াহ'লে ডিপাৰ্টমেণ্ট হ'লে বেছি ভাল মানে আৰু ডিপাৰ্টমেণ্ট আমাৰ 5খন ইউনিভাৰ্চিটি ডিপাৰ্টমেণ্ট আছে আছামত মানে লাইব্ৰেৰী চায়েন্সটো এটাতো আমাৰ গুৱাহাটী ইউনিভাৰ্চিটি আছে কটন ইউনিভাৰ্চিটি হয় তাৰপিছত তোমাৰ আছাম ওমেন্স ইউনিভাৰ্চিটি আছাম ইউনিভাৰ্চিটি বহুত ভাল হয় আছাম ইউনিভাৰ্চিটি বা ডিব্ৰুগড় ইউনিভাৰ্চিটি মানে তোমাৰ চেণ্টাৰ হয় তাৰমানে ফাইনেন্সৰ ক্ষেত্ৰত তাত পইচাটো অলপ বেছি হয় আৰু খালি এনেকৈ ইমান ভালকৈ গম নাপাওঁ বাৰু ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ কথা বাৰু এতিয়া ছোৱালীসকলেও তোমালোকে আছাম ওমেন ইউনিভাৰ্চিটিটো অলপ ফ'কাছ কৰিব পাৰা যোৰহাটত যিখন আছে আছাম ওমেন ইউনিভাৰ্চিটি তাতো তোমালোকে চাব পাৰা যে এণ্ট্ৰেন্সটো ফৰ্ম ফিল আপ এতিয়া ক'ব গ'লে সেই গুৱাহাটী ইউনিভাৰ্চিটিৰ লগতে আহিব আৰু এণ্ট্ৰেন্সটো সেই তেনেকৈ জুলাই মাহতে হয় তাহাঁতৰ নিজা এণ্ট্ৰেন্স পতা যায় তো সেইখিনি তোমালোকে অলপমান খবৰ লৈ থাকিব পাৰিবা এই গোটেইকেইখন ইউনিভাৰ্চিটিৰ লগতে ঠিক আছে আৰু এতিয়া তুমি এতিয়া নেটৰ যিটো প্ৰিপেৰেশ্যন কৰিলা বহুত ষ্টুডেণ্টৰ এতিয়া কুৱেশ্যন থাকিব পাৰে যে নেটত আমি পিছলৈ কেনেকুৱাকৈ কি কৰোঁ বা লাইব্ৰেৰী চায়েন্সৰ স্ক'প কি থাকে এতিয়া আমাৰ তো সেই বস্তুটোত যদি আহোঁ কেনেকুৱাকৈ মানুহে এতিয়া লাইব্ৰেৰী চায়েন্সৰ পাছ কৰি পেলাই কোনটো ফিল্ডত যাব পাৰিব এতিয়া আচ্ছা এতিয়া মানে আমাৰ হয় কি যদি আমি মানে চব ছাবজেক্টৰে থাকে না মানে কিছুমান লোৱাৰ পষ্ট থাকে কিছুমান হায়াৰ পষ্ট থাকে আৰু তেনেকৈ তেতিয়াহ'লে UGC নেটটো মানে তোমাৰ কম্পালচাৰী হৈ যায় আৰু তোমাৰ লাইব্ৰেৰিয়ান পষ্ট তাৰপৰা এছিষ্টেণ্ট প্ৰফেচাৰ তাৰপিছত এছ'চিয়েট প্ৰফেচাৰ সেইবিলাক পষ্টৰ কাৰণে মানে UGC নেটটো কম্পালচাৰী হৈ যায় কলেজ ইউনিভাৰ্চিটি লেভেলৰ কাৰণে সেইটো কম্পালচাৰী হৈ যায় আৰু যেনেকৈ এতিয়া PhD কাৰণে মানে হেৰি কম্পালচাৰী কৰি দিছে আৰু সেইটো তোমাৰ যেতিয়া নেট থাকে তেতিয়া তুমি মানে হায়াৰ পষ্টৰ কাৰণে এপ্লাই কৰিব পাৰা খালি যদি নেট নহ'লেও ইমান মানে আপত্তি নাই তেতিয়াও আমি KVS JNV সেইবিলাক জবছৰ কাৰণে আমি এপ্লাই কৰিব পাৰোঁ স্কুল লেভেলৰ কাৰণে যাব পাৰোঁ তেনেকৈ আৰু এতিয়াতো NEP আহিছে না NEP এতিয়া ইণ্ট্ৰডিউচ হ'লে আমি দেখা গৈছোঁ মানে CBSE স্কুলতে মেক্সিমাম লাইব্ৰেৰীজ আছে খালি সেবা স্কুলত মানে ষ্টেট বা প্ৰাইভেট স্কুলবিলাকতে নাই লাইব্ৰেৰীজ নাই খালি এতিয়া NEP মতে শুনা গৈছে কি লাইব্ৰেৰীজ এতিয়া দিব মানে স্কুলছবিলাকত তেতিয়াহ'লে যদি সেইটো দিয়া হয় তেতিয়াহ'লে মানে এতিয়া আমাৰ মানে এমপ্লয়মেণ্ট ক্ষেত্ৰত মানে আমাৰ কাৰণে বহুত ভাল হ'ব সেইটো বস্তু মানে তো কোনো পৰি নাথাকিব বুলি ক'ব পাৰি আমাৰ ফিল্ডত ঠিক আছে এইটো বস্তু আৰু মানে খুব কম মানুহ থাকেতো তো সেইকাৰণে চান্সটো বহুত বেছি হয় আৰু সেয়াই খালি এতিয়া কম্পিটিশ্যন অলপ বেছি আছে এতিয়া বহুত ইউনিভাৰ্চিটিছত খুলিছে প্ৰাইভেটকেও খুলিছে ডাউন টাউনত খুলিছে তেনেকৈ আৰু সো এতিয়া সেইটো এটা হ'ল আৰু প্লাছ তোমাৰ এই ছেগমেণ্টটো বাহিৰে আৰু বেলেগত ক'ৰবাত যাব পাৰে নেকি ষ্টুডেণ্টে মানে এটাতো ৰিচাৰ্চত যাব পাৰে সেইটো আপুনি এতিয়া মানে বহুতখিনি হেৰি আছে লাইব্ৰেৰী যেনেকৈ কিছুমান প্লেগাৰিজম ছফ্টৱেৰ থাকে সেইবিলাকতো মানে যাব পাৰে এইবিলাকো এতিয়া মানে এনেকুৱা নহয় ন এতিয়া লাইব্ৰেৰী চায়েন্স পাৰ্চিউ কৰিছোঁ কাৰণে লাইব্ৰেৰিয়ানে হ'ব বা এছিষ্টেণ্ট প্ৰফেচাৰে হ'ব হেৰিয়ে হ'ব এনেকুৱা নহয় মানে লাইব্ৰেৰিয়ান ইনফৰমেশ্যন চায়েন্স তাত মানে ইনফৰমেশ্যনটো জড়িত আছে মানে তো আপুনি ইনফৰমেশ্যন চাইণ্টিষ্টো হ'ব পাৰে তেনেকুৱাও বস্তু আছে মানে তাৰপিছত অইল ONGCটো মানে তোমালোকৰ ইনফৰমেশ্যন চাইণ্টিষ্ট এইবিলাকৰ কাৰণে এক্সট্ৰা পষ্ট ওলোৱা যায় মানে সেইবিলাকতো তোমালোকে এপ্লাই কৰিব পাৰা মানে লিমিটেড নহয় বস্তুটো পুৰা এক্সপ্ল'ৰ কৰিব পাৰি আৰু বাহিৰতো IT ছেক্টৰছতো মানে ভাল আছে মানে চান্সবিলাক তেনেকৈ আৰু কম্পিউটাৰ এলিমেণ্টটো আহি যায় ন তেনেকৈ
সো ঠিক আছে এইখিনি বস্তু তোমালোকে আহাৰ পিছত গম পাবা এতিয়া এন্ট্ৰেন্সৰ কাৰণে বেসিক্যালি তোমালোকে এতিয়া বেছি দিন নাই জুলাই মাহত এন্ট্ৰেন্স 2 মাহ আছে তো 2 মাহ মানে মেইনকে অলপ ভালকে প্ৰিপেয়াৰ কৰা বস্তুখিনি এতিয়া আমি যদি একদম ব্ৰিফ কওঁ কাৰেন্ট এফেয়াৰ্স জেনাৰেল নলেজ ওয়ার্ল্ড জেনারেল নলেজ তোমাৰ তাৰপিছত অলপ লাইব্ৰেৰী বস্তুখিনি যেনেকে 5 লজ যেটো আসলে আৰু বাকি লাৰ্জেষ্ট লাইব্ৰেৰী ইয়েস সেইবিলাক বস্তু অথৰ্স वगैरह বুকস বিলাক ইংলিশত তোমাৰ পপুলাৰ বুকস আৰু অথৰ্সৰ নাম সেইবিলাক তেনেকে থিওৰি অলপ আহিব পাৰে নি লাইব্ৰেৰী সায়েন্সৰ থিওৰি তেনেকে মানে আমাৰ গ্ৰেজুৱেচনত লাইব্ৰেৰী সায়েন্সটো এজ এ সাবজেক্ট নাথাকে যে সেইকাৰণে ইমান থিওৰিটিক্যাল কোৱেশ্চনছ নাথাকে মানে তোমাৰ বাকি ফিল্ডছ বিলাকৰে বেছি কোৱেশ্চন থাকে তেনেকে আৰু আমাৰ খালি মানে CBCS বেচ আছিল ন আমাৰ তো আমাৰ SEC বুলি এটা কোৰ্স দিছিলে মানে 4th চেমত তেতিয়া মই লাইব্ৰেৰী সায়েন্স লৈছিলো তো তাৰ কাৰণে মই মানে 5 লস অফ লাইব্ৰেৰী সায়েন্স সেইবিলাকৰ বিষয়ে অকমান নলেজটো ভাল আছিল আৰু তেনেকে আৰু সো এইখিনি প্ৰিপেয়াৰ কৰিলে সকলো ষ্টুডেন্টে মানে নিজৰ নিজৰ বেলেগ বেলেগ যিখন ইউনিভাৰ্সিটি এপ্লাই কৰে সেই ইউনিভাৰ্সিটি কেইটা তোমালোকে সিট পাব সক্ষম হ'বা তোমাৰ ঠিক আছে আৰু কেনেকুৱা লাগে তোমাৰ ডিপাৰ্টমেন্টত মানে কেনেকুৱা ধৰণৰ তুমি পাইছা আৰু নাই বহুত ভাল মানে আমাৰ ফেকাল্টি গুটেকিজনে বহুত ভাল হয় বহুত হেল্পফুল হয় মানে এটো সবে কয় আৰু মানে বহুত ফ্ৰেন্ডলি নেচাৰ হয় আৰু যেহেতু মানে সবতকে পপুলাৰ হয় নৰ্থ ইষ্টত তো আমাৰ সাৰহেতি বহুত বিজি থাকে তো বহুত বস্তু জানা যায় আৰু তেনেকে এতিয়া আমাৰ ডক্টৰ বদন বৰ্মন স্যাৰ আছে তেও মানে ম্যাক্সিমাম বুকস ওয়েবসাইটস এলাইস লিংকস তেও লোৱা হয় আৰু আমাৰ HOD তো বহুত HOD স্যাৰ ডক্টৰ সঞ্জয় কুমাৰ সিং স্যাৰ তেও তো বহুত এগাল এছ'চিয়েশ্যনৰ মেম্বাৰ হয় মানে তো স্যাৰ তো বহুত বিজি থাকে মানে পুৰা ট্ৰিপে গৈ হৈ থাকে আৰু তেনেকে মেনেজ কৰি আকৌ ক্লাছ কৰে তেনেকা হৈ থাকে সো নীৰজ স্যাৰ বহুত হেল্পফুল হয় দীপেন স্যাৰ বহুত হেল্পফুল হয় তেনেকে মানে ঠিক আছে তেতিয়াহ'লে আৰু আশা কৰিছো সকলো ষ্টুডেণ্টে যাতে গুৱাহাটী ইউনিভাৰ্চিটি লাইব্ৰেৰী সায়েন্সৰ সিটটো পাব সক্ষম হয় যোনে ভাবি আছা আৰু বাকি নিজৰ যিকেইখন ইউনিভাৰ্চিটি তোমালোকে যাব বিচাৰিছা তো তাত তোমালোকে ভালকে পঢ়া লাইব্ৰেৰী সায়েন্স আৰু ভালকে তোমালোকে নিজৰ ফিউচাৰটো ক্ৰিয়েট কৰা আৰু গুৱাহাটী ইউনিভাৰ্চিটিত যদি তোমালোকে আহা ৰুতুজা বা তোমালোকে সিনিয়ৰ হ'ব তো এবাৰ পাছ আউট হৈ যাব যেতিয়া পিছত এলুমিনি মিট বা বাকি ডিপাৰ্টমেন্টত যদি আহে তোমালোকে এটা থেংকছ দিবা যে বা আমাৰ আপোনাৰ ভিডিওটো চাইছিলো বা আপোনাৰ কেনেকা বস্তুখিনি হেল্পফুল হ'ল বা এনেকে জাস্ট নৰ্মেল থেংকছ দিবা ঠিক আছে তো লাষ্ট কিবা ক'ব বিচাৰা তুমি লাষ্ট ইমান ষ্ট্ৰেছ ল'বলৈ একো নাই একচুৱেল প্ৰিপাৰেশ্যন এনেও আফটাৰ ফাইনেল এক্সামছে হয় ডিগ্ৰী ময়ো তেনেকে মানে ভালকে প্ৰিপেয়াৰ সেই 2 মাহতে কৰা হৈছিলে তো হে যিমান পাৰে সিমান আপডেট কৰি থাকা আৰু ইমান ষ্ট্ৰেছ ল'ব নালাগে আৰামছে দিয়া এক্সাম হৈ যাব আৰু সব ক্লিয়াৰ ইমান টেনচন ল'ব নালাগে ঠিক আছে অল দ্য বেষ্ট থ্যাংক ইউ ৰুতুজা ফৰ দ্য ভিডিও তো বহুতখিনি আজি ষ্টুডেণ্টে গম পালে লাষ্ট ইয়াৰ মই এটা ভিডিও মই নিজে এটা ভিডিও বনাই দিছিলোঁ লাষ্ট ইয়াৰ একদম মানে টাইম নাছিলে বহুতে মোক কমেণ্ট কৰি আছিলে যে লাইব্ৰেৰী সায়েন্স তো আজি ফাইনেলি ৰুতুজাৰ লগত এটা ভিডিও বনালোঁ তো ভিডিওটো আমি ইয়াতে এণ্ড কৰিছোঁ তো থেংকছ এ লট থ্যাংক ইউ সো মাচ নতুনকৈ যদি আহিছা চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা আৰু আগন্তুক ভিডিঅ'ত সকলোকে লগ পাম ধন্যবাদ